নমস্কাৰ জাষ্ট লাৰ্ণিং ফৰ এক্সাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াই আনিছোঁ। আশা কৰোঁ উক্ত প্ৰশ্ন উত্তৰখিনি আপোনালোকক আগন্তুক কম্পিটিটিভ এক্সামবিলাকত সহায় কৰিব। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। এক নম্বৰ কুৱেশ্যনটো হৈছে T20 ক্ৰিকেট বিশ্বকাপত 1100 ৰান সম্পূৰ্ণ কৰা বিশ্বৰ প্ৰথমজন খেলুৱৈ কোন? উত্তৰ বিৰাট কোহলি। 2 নম্বৰ শেহতীয়াকৈ মেক্ৰ' এলায়েন্স ফৰ ক্লাইমেট MAC আৰম্ভ হৈছে। ইয়াৰ লগত কোনবোৰ দেশ জড়িত? উত্তৰ ভাৰত, জাপান, অষ্ট্ৰেলিয়া, স্পেইন আৰু শ্ৰীলংকা। 3 নম্বৰ কোনখন ৰাজ্যত ভাৰতৰ জীৱবিজ্ঞানৰ তথ্যৰ প্ৰথম ৰাষ্ট্ৰীয় ভঁৰাল মুকলি কৰা হয়? উত্তৰ হাৰিয়ানা ৰাজ্যত। 4 নম্বৰ অজিত অঞ্জুম আৰু কোনজন সাংবাদিকক কুলদীপ নায়াৰ সাংবাদিকতাৰে সন্মানিত কৰা হ'ব? উত্তৰ আৰফা খানুম। 5 নম্বৰ আধুনিক নিৰ্বাচনী বিজ্ঞানৰ পিতৃ ছাৰ ডেভিড বাটলাৰৰ কিমান বয়সত মৃত্যু হৈছে? উত্তৰ 98 বছৰ বয়সত। 6 নম্বৰ কোনখন দেশৰ ক্ৰিকেটাৰ ষ্টিফেন মাইবাৰ্গ অৱসৰৰ কথা ঘোষণা কৰিছিল? উত্তৰ নেদাৰলেণ্ড। নেদাৰলেণ্ডৰ ক্ৰিকেটাৰ হয়। 7 নম্বৰ কোন 3জন খেলুৱৈক ICCয়ে ক্ৰিকেট হল অৱ ফেমত অন্তৰ্ভুক্ত কৰিছে? উত্তৰ শিৱ নাৰায়ণ চান্দপল ৱেষ্ট ইণ্ডিজৰ, আব্দুল কাদিৰ পাকিস্তানৰ আৰু চাৰ্লছ এডৱাৰ্ড মহিলা ইংলেণ্ডৰ। 2জন পুৰুষ আৰু 1গৰাকী মহিলা। 8 নম্বৰ কেতিয়াৰ পৰা কেতিয়ালৈকে আন্তঃৰাষ্ট্ৰীয় টেলিমেডিচিন সন্মিলন 18 সংখ্যক সংস্কৰণ টেলিমেডিকেল 2022 আয়োজন কৰা হৈছে? উত্তৰ 2022 চনৰ 10 নৱেম্বৰৰ পৰা 12 নৱেম্বৰলৈ। 9 নম্বৰ কোনখন দেশৰ চৰকাৰে 2027 চনৰ ভিতৰত সুতমুক্ত বেংকিং ব্যৱস্থা ৰূপায়ণ কৰিব? উত্তৰ পাকিস্তান। 10 নম্বৰ কোনখন ৰাজ্যৰ চৰকাৰে ষ্টাৰ্টআপক কাৰিকৰী অনুজ্ঞাপত্ৰৰ খৰচ ঘূৰাই দিব? উত্তৰ কেৰালা ৰাজ্য চৰকাৰে। 11 নম্বৰ ভাৰতৰ প্ৰথমটো ছভাৰেইন গ্ৰীণ বণ্ড ফ্ৰেমৱৰ্ক কোনটো মন্ত্ৰালয়ে জাৰি কৰিছে? উত্তৰ বিত্ত মন্ত্ৰালয়ৰ দ্বাৰা ই জাৰি কৰিছে। 12 নম্বৰ অল ইণ্ডিয়া ৰবৰ উদ্যোগ সন্থাৰ সভাপতি হিচাপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰ ৰমেশ কেজৰিৱালক। 13 নম্বৰ শেহতীয়াকৈ এডিডাছ কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়া হিচাপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰ বিয়ম গোল্ডনক। 14 নম্বৰ 2022 চনৰ ভাৰত কৃষি ব্যৱসায়ী বঁটাৰে কোনে সন্মানিত হৈছে? উত্তৰ ৰাষ্ট্ৰীয় মীন উন্নয়ন বৰ্ড। 15 নম্বৰ কোনখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী দেৱ দৰ্শন যাত্ৰা যোজনা উন্মোচন কৰিছে? উত্তৰ গোৱাৰ মুখ্যমন্ত্ৰী প্ৰমোদ সাৱন্তই। 16 নম্বৰ শেহতীয়াকৈ ভাৰতে COP27ত জলবায়ুৰ বাবে মেংগ্ৰোভ মিত্ৰজোঁটৰ ক'ত যোগদান কৰিছে? উত্তৰ মিছৰ। 17 নম্বৰ 2023 চনৰ 2 ফেব্ৰুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈকে কোনখন ৰাজ্যত ৰাষ্ট্ৰীয় শীতকালীন খেল অনুষ্ঠিত হ'ব?
উত্তৰ উত্তৰাখণ্ডৰ চামোলিত। 18 নম্বৰ, কোনখন দেশৰ ইতিহাসত মোৰা হেলি ডেমক্ৰেটিক পাৰ্টিৰ পৰা প্ৰথম লেভিষ্টিয়ান মহিলাৰ পৰা মহিলালৈ গভৰ্ণৰ হিচাপে নিৰ্বাচিত হৈছে? উত্তৰ আমেৰিকা মেছাচুচেট ৰাজ্যত। 19 নম্বৰ, ভাৰতৰ প্ৰথমটো ব্যক্তিগতভাৱে নিৰ্মিত ৰকেট হ'ল? উত্তৰ বিক্ৰম ছ। এইটো ব্যক্তিগতভাৱে নিৰ্মাণ ৰকেট। 20 নম্বৰ, 2022 চনৰ 21 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ কোনখন ৰাজ্যত ছাংগাই মহোৎসৱ পালন কৰা হৈছিল? উত্তৰ মণিপুৰ ৰাজ্যত। 21 নম্বৰ, শেহতীয়াকৈ কোনজন খেলুৱৈক ICCয়ে ক্ৰিকেট হল অফ ফেমত অন্তৰ্ভুক্ত কৰিছে? উত্তৰ শিৱনাৰিন চন্দ্ৰবলক, ৱেষ্ট ইণ্ডিজৰ খেলুৱৈ হয়। 22 নম্বৰ, শেহতীয়াকৈ G20 সন্মিলনৰ লগো, থিম আৰু ৱেবছাইট কোনে উন্মোচন কৰিছে? উত্তৰ নৰেন্দ্ৰ মোদীয়ে, আমাৰ প্ৰধানমন্ত্ৰীয়ে এই উন্মোচন কৰিছিল। 23 নম্বৰ, শেহতীয়াকৈ আমেৰিকাৰ ভেলৰ স্পৰ্ট পদক লাভ কৰা প্ৰথমজন ভাৰতীয় বিজ্ঞানী কোন? উত্তৰ ডক্টৰ সুভাষ বাবু। 24 নম্বৰ, শেহতীয়াকৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ভাৰতীয় মাতৃভাষাক সমীক্ষাৰ প্ৰতিবেদন প্ৰস্তুত কৰিছে। কিমানটা ভাষাৰ? উত্তৰ 574টা ভাষাৰ ওপৰত। 25 নম্বৰ, শান্তি আৰু উন্নয়নৰ বাবে শেহতীয়াকৈ বিশ্ব বিজ্ঞান দিৱস কেতিয়া পালন কৰা হৈছে? উত্তৰ 10 নৱেম্বৰত। 26 নম্বৰ, 2023 চনৰ কোনখন দেশত মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হ'ব? উত্তৰ ভাৰতত। 27 নম্বৰ, শেহতীয়াকৈ এডিডাছ কোম্পানীৰ CEO হিচাপে কাক নিযুক্তি দিয়া হৈছে? উত্তৰ ভিয়ন গোল্ডনক। এইকেইটা আছিল আজিৰ প্ৰশ্ন উত্তৰ। আশা কৰোঁ উক্ত প্ৰশ্ন উত্তৰখিনি আপোনালোকক যথেষ্টখিনি উপকাৰ সাধন কৰিব। আৰু ইয়াৰ আপোনালোকে যদি PDF-টো বিচাৰে তেতিয়াহ'লে আমাৰ টেলিগ্ৰাম চেনেলটোত জইন কৰিব। টেলিগ্ৰাম চেনেলৰ লিংক আমি ডিছক্ৰিপশ্যনত দি দিম। ধন্যবাদ।